হ্যালো বন্ধুসকল, আজি আমি আহিছোঁ আপোনালোকৰ সন্মুখত নতুন এটা ভিডিঅ' লৈ। তো আজি আমি আপোনালোকক দেখুৱাম যে নিজৰ নামত হেপী বাৰ্থডে ছং কেনেকৈ বনাব পাৰি। হয়, ঠিকেই শুনিছে আপোনালোকে, নিজৰ নামত আমি কেনেকৈ হেপী বাৰ্থডে ছং বনাব পাৰি। তো এইটো আমি পৰম নকৰাকৈ তো বোলক ভিডিঅ' এখন আৰম্ভ কৰে। ওৱান ছেকেণ্ড, তো ফাৰ্ষ্ট টাইম আপুনি মানে গুগল ক্ৰোম ব্ৰাউজাৰটো খুলি ল'ব। তাৰপিছত আপুনি জাষ্ট চাৰ্চ কৰিব ওৱান হেপী বাৰ্থডে ছং, এইটোত আপুনি চাৰ্চ কৰি ল'ব। চাৰ্চ কৰাৰ পিছত আপোনাৰ ওপৰত লিখা যিটো আহিব www.onehappybirthdaysong.com, তো এইটোত আপুনি ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ৱেইট এক ছেকেণ্ড, নেটৱৰ্কৰ প্ৰব্লেম হৈ আছে, আমি আপোনালোকক দেখুৱাই আছোঁ। ভিডিঅ'খন স্কিপ নকৰাকৈ পুৰা ভিডিঅ'খন চাব। তো এতিয়া আপুনি যিকোনো নাম চাৰ্চ কৰিলে আপোনাৰ সেইটো নামত হেপী বাৰ্থডে ছং হৈ যাব। ধৰি লওক আপুনি অনুপম নামৰ এটা হেপী বাৰ্থডে ছং বনাব বা উইচ কৰিব। তো অনুপম বুলি চাৰ্চ কৰিব আৰু তাৰপিছত এই তলত চাব আপোনাৰ অনুপম বুলি আছে, এয়া চাওক, এয়া অনুপম। ওৱান ছেকেণ্ড, আপোনাৰ এড আহিব, এডটো কেঞ্চেল কৰি দিলে হয়। তো এতিয়া আমাৰ ছংটো আহি গৈছে। তো এতিয়া আমি প্লে' কৰিব পাৰোঁ অথবা ডাউনলোডো কৰিব পাৰোঁ। ডাউনলোড কৰি আমি হোৱাটছআপত শ্বেয়াৰ কৰি আপুনি যিজনক উইচ কৰিব তাক আপুনি পঠিয়াব পাৰে। তো আমি আগতে প্লে' কৰি চাওঁ, শুনাই আছোঁ। নেটৱৰ্কৰ প্ৰব্লেম হৈছে, ওৱান তো আপোনালোকে শুনা পালে যে অনুপম নামৰ যিটো আমি নাম চাৰ্চ কৰিছিলোঁ সেইটো নামত আপোনাৰ হেপী বাৰ্থডে ছংটো আহিছিল। তো এতিয়া আমি আৰু এটা বেলেগ নাম চাৰ্চ কৰি চাওঁ, আহে না নাই। তো যিকোনো এটা নাম দিব পাৰে আপোনালোকে, ধৰি লওক বিক্ৰম, BIKROM, বিক্ৰম, জাষ্ট চাৰ্চ ইট। এয়া চাওক, আহিছে বিক্ৰম, আৰু এই বিক্ৰমত মাৰি দিব। বিক্ৰমত মৰাৰ পিছত ওৱান ছেকেণ্ড, আমাৰ নেটৱৰ্কৰ প্ৰব্লেম আছে, তো সেইকাৰণে শ্ল' হৈ আছে। তো আমি আপোনালোকক পুৱা ভিডিঅ'খন দেখুৱাই আছোঁ। এয়া চাওক, বিক্ৰম নামৰ ভিডিঅ'খন আহি গৈছে, মানে গানটো আহি গৈছে। তো আপুনি যদি এতিয়া কাৰোবাক যদি চেণ্ড কৰিব বিচাৰে, তো আপুনি শ্বেয়াৰ অপশ্যন বুলি যিটো লিখা আছে শ্বেয়াৰ অপশ্যনত ক্লিক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ আমি দেখুৱাই আছোঁ কেনেকৈ শ্বেয়াৰ কৰিব লাগে। ৱেইট, তো শ্বেয়াৰ নাও বুলি লিখি আছে, হেপী বাৰ্থডে বিক্ৰম, এইটো আমি শ্বেয়াৰ কৰিম। আগতে আমি গানটো শুনি লওঁ।
আপোনালোকক ফুল প্ৰচেছটো দেখুৱাই দিলোঁ। তো আপোনালোকে এনেকৈ আপোনাৰ যিজনক আপুনি উইচ কৰিব বিচাৰে তাৰ নামটো মাৰি আপুনি গানটো আনি ছংছটো আনি আপুনি উইচ কৰিব পাৰে। তো ভিডিঅ'টো যদি ভাল লাগে আপোনালোকে শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, আপোনাক কমেণ্ট কৰি জনাই দিব আৰু ছাবস্ক্রাইব কৰি দিব। থেংক ইউ।